মাটিমাহ পানীত নিভিজোৱাকৈ খুব তৎক্ষণাতে বনাই খাবলৈ মন যায় নেকি বাৰু আৰু কেতিয়াবা অকস্মাত ঘৰলৈ আলহী আহিলে কিন্তু মাটিমাহ ভালপোৱা আলহী পিছে আপুনি গম নাপায় তেতিয়া বনাই খোৱাবলৈও মন কিন্তু তিয়াই থোৱা মাটিমাহ নাই তেতিয়াহ'লেও চিন্তা কৰিবলগীয়া নাই আজি এই ৰেচিপিটোত মাটিমাহ তৎক্ষণাত বনাব পৰাকৈ পানীত কোমলাই ৰখাৰ দৰকাৰেই নাই তেনেকুৱাকৈ বনালোঁ ৰেচিপিটো মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ একেবাৰে এয়া ৰেডি হৈ গ'ল খাবলৈ খুবেই ভাল লাগে এটা নতুন টেষ্ট এতিয়া এয়া মই মাটিমাহ লৈ লৈছোঁ এতিয়া এইখিনি ধুনীয়াকৈ ধুই ল'ম আপোনালোকক আজি ৱেলকাম কৰাই নাই হেল্ল' এভৰি ওৱান আহক আজি মাটিমাহ খুব কম সময়তে মানে নিতিওৱাকৈ কেনেকৈ বনাব পাৰি মোৰ সৈতে আজি বনাওৱক যিসকলে বনাইছে তেখেতসকলে জানেই আৰু যিসকলে নাই বনোৱা খুব সহজ এটা ৰেচিপি আৰু এয়া মাটিমাহখিনি প্ৰথমতেই ধুই লওঁ দেই মাটিমাহত যিহেতু বালি ধূলি বহুত কিবা কিবি থাকে নোধোৱাকৈ কেৰাহীত দিব নোৱাৰি প্ৰথমতে ধুই লওঁ নিতিয়ালেও কথা নাই কথাটো বেলেগ কিন্তু শুই পখালি ল'লেহে তাৰ লেতেৰা পানীটো আঁতৰিব আৰু এখন চালনীত এনেকৈ লৈ ল'লোঁ অকণমান দেৰি যদি এনেকৈ থৈ দিব পাৰি নহয় খুব ভাল মানে ৰ'দত আৰু যিহেতু ততাতৰিয়াকৈ বনোৱা যদি হয় তেতিয়া আৰু আপোনালোকে ডাইৰেক্ট এনেকৈ এখন কেৰাহী গেছত দি লৈ তাতে প্ৰথমতে অলপ ভাজি ল'ব লাগে মিডিয়ামটো ল' কৰি দেই এইখিনি সময়ত যেতিয়া মাটিমাহখিনি ভাজি থকা হয় নহয় তেতিয়া এটা কথা মন কৰিব যাতে কৰকৰীয়াকৈ ভাজি নেপেলায় তেতিয়া আকৌ আঞ্জাখনৰ সোৱাদ সোৱাদ লগা সোৱাদকৈ আকৌ তিতাহে হ'বগৈ সেই কথাটো মনত ৰাখিব কেৱল ইয়াৰ গাৰ পানীটো আঁতৰাই অকণমান ভাজি ল'ব লাগে যাতে মচমচীয়া হয় পিচিবৰ কাৰণে আৰু এতিয়া এইখিনি চাওক ধুনীয়াকৈ একেবাৰে ফুৰফুৰীয়া হৈ গ'ল এতিয়াই আৰু মই কাঢ়ি ল'ম বেছিকৈ যদি ভজা যায় আকৌ মানে টেষ্টকৈ বেলেগহে হ'বগৈ আৰু এয়া চাওক এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিওঁ তাৰ কাৰ মছলাৰ কাৰণে অকণমান আদা আৰু নহৰু গুচাই লওঁ এই মাটিমাহৰ আঞ্জাখনত একো বিশেষ এক্সট্ৰা নালাগে আদা নহৰু হ'লেই গোটেই আঞ্জাখনৰ সোৱাদ হ'ব পিছে দিয়াৰ সময়ত এবিধ মচালা ব্যৱহাৰ কৰিব লাগে আৰু আপোনালোকক সেইকাৰণে মই দেখুৱাম বাৰু তাৰ আগতে মই এইখিনি যিখিনি মাটিমাহখিনি পিচি লওঁ পিচি লওঁ মানে অকণমান পাৰিলে দৰ দৰা পিচিব লাগে ক্ৰাছ কৰি ল'ব লাগে একেবাৰে ফাইন পাউদাৰ নকৰিলেও হৈ যায় আৰু যদি ভাবে আপোনালোকে একদম চুপ নিচিনাকৈ খাম তেতিয়া পিছে অলপ বেছিকৈ পিহি ল'ব দেই এতিয়া এইখিনি মই কেনেকৈ যে পিহিলোঁ মানে মিক্সিত ক্ৰাছ কৰিলোঁ দেখুৱাইছোঁ চাওক অকণমান মানে গোটা গোটা ভাৱ আছে একেবাৰে নহয় যেনেকৈ আমি আচাৰৰ বাবে মচলা পিছোঁ যে তেনেকৈ এতিয়া মই প্লেট এখনলৈ এইখিনি কাঢ়ি ল'ম এতিয়া মই আপোনালোকক এই আঞ্জাখনৰ কাৰণে মচলাটো দেখুৱাম আদা নহৰুকণটো দেখিলেই আপোনালোকে ইয়াতে দি দিম আৰু এটা বিশেষ মচলা সেইটো কি জানেনে জলকীয়াটো দিমেই কেঁচা জলকীয়া কেঁচা জলকীয়া দিলে যে কেনেকুৱা ধুনীয়া গোন্ধ ওলায় আৰু সেই বিশেষ মচালাটো দি দিব লাগে সেইটো হ'ল আমাৰ ধনিয়া সকলোৰে ঘৰত থাকে ধনিয়া গুটি নহয়নে আৰু এতিয়া ছিজনৰ ধনিয়া পাটকণটো আছেই এতিয়া ধুনীয়াকৈ পিচিম পানী নাই দিয়া আকৌ দেই এইটো আকৌ একেবাৰে ফাইন মানে পেষ্ট কৰিব নালাগে মানে পিচি ল'ব পাৰিলেই হৈ গ'ল আৰু ওপৰৰ যে এইটো এনেকৈ মই ঘূৰাওঁ আপোনালোকক মই আগৰ ভিডিঅ'বিলাকতো জনাইছোঁ বহুতে মোক প্ৰশ্ন কৰে এইটো মানে হেণ্ড মিক্সাৰ নহয় পিছাৰ পিছৰ ওপৰত লাগি থকাখিনি এৰুৱাবলৈ সেইটো ৱেপাৰ নিচিনাকৈ দিছে বৰ ভাল আৰু মিক্সিটো কাৰেণ্টতে ইউজ হয় এইটো হেণ্ড মিক্সাৰ নহয় দেই আৰু এই চাওক মই যে একদম গোন্ধকণ লৈয়ে ভাল পাওঁ ইমান যে ভাল লাগে ইয়াৰ গোন্ধটো নহয় পিছাৰ পিছত বৰ মানে সুগন্ধ এটা আহে জলকীয়া আৰু আদা নহৰুৰ আৰু এতিয়া সেয়াটো পিছা হৈ গ'ল কেৰাহী এখনতে এচামুচ মাষ্টাৰ্ডইল দি সৰিয়হ দি দিলোঁ সৰিয়হ গুটি কেইটামান দিয়াৰ পিছত ফুটিলে নহয় তাৰপিছতে সেই পিচি লোৱা দুচামুচ দিলোঁ আচলতে ইমানখিনি দৰকাৰ নাই মোৰ মাটিমাহ যিহেতু কম আপোনালোকে দেখিছিলেই দুচামুচ দিছোঁ মোৰ যিমানখিনি মাটিমাহ লৈছিলোঁ সেই হিচাপত আচলতে মই বেলেগ আঞ্জাৰ কাৰণেও সেইখিনি একেলগতে মচলাখিনিক গৈ গৈ লৈছিলোঁ দেই এতিয়া তাতে মই দি দিলোঁ সেই যিখিনি পিচি লোৱা মাটিমাহখিনি বেছি সময় ভাজিবই নালাগে একদম ফ্লেমটো ল' কৰি ল'ব লাগে এইখিনি সময় এতিয়া ইয়াতে পানী এড কৰি দিম চাবচোন কেনেকৈ চুজিত যেনেকৈ ভাজোঁতে পানী দি দিলে একেবাৰে শুহি পেলাই পানীখিনি একেবাৰে শুহি পেলাব আৰু জোখত পানী দিব লাগিব দেই মানে সি অকণমান সিজাবও লাগিব তেতিয়াহে আঞ্জাখনৰ সোৱাদ হ'ব মই ইমানখিনি পানী দি দিলোঁ দিয়াৰ পিছতে মই ইয়াতে মচলাৰ ভিতৰত অকণমান লালমিৰ্চ পাউদাৰ দি দিছোঁ আৰু হালধি লালমিৰ্চ পাউদাৰটো অপচনেল দেই আপোনালোকে যদি নাখায় নিদিলেও হ'ব সেয়া দি অকণমান লৰালোঁ আৰু ইয়াতে এতিয়া মই এড কৰি দিম অকণমান গৰম মছলাও এড কৰি দিলোঁ লগতে নিমখ আন্দাজত দি দিছোঁ দি লৈ এতিয়া এইয়া উতলিলেই নহয় দেখিছে নহয় এতিয়া পাঁচ মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত ঢাকি দিম তেতিয়া আৰু ধুনীয়াকৈ সিজি যাব আৰু কথাটো মন কৰিলেনে খুব সোনকালে সিজি যায় খাৰ দিয়াৰো দৰকাৰ নাই সাধাৰণতে আমাৰ অসমীয়া খাৰ দিয়া মাটি দালিখনৰ কিন্তু সোৱাদৰ তুলনা নাই পিছে এই আঞ্জাখন এনেকৈ মাটি দালি এবাৰ খাই চাবচোন কেতিয়াবা অকণমান বেলেগকৈ খায়ো ভাল লাগে আৰু এই চাহ উতলি ডাঠ হৈ আহিলে কিমান ডাঠ কৰিব খোজে আপোনালোকৰ নিজৰ ওপৰত কথা পাতলা ডাঠ এতিয়া কেঁচা ধনিয়া পাত দি দিলোঁ এই ৰেচিপিটো মই আপোনালোকক জনাওঁ বাহিৰত মানে অসমৰ বাহিৰত বিশেষকৈ পাহাৰীয়া অঞ্চলত উত্তৰাখণ্ড আদি মানে এলেকাত মানুহবিলাকে এনেকৈ খায় মাটিমাহ আৰু তেখেতসকলে চে চাহ ভাত বুলি কয় মই আচলতে তেখেতসকলৰ ৰেচিপিটোৰ পৰাই ইনস্পায়াৰ হৈ এইটো বনাইছোঁ আৰু মই ভাল পালোঁ খাই বাৰু কিন্তু আমাৰ যিখন খাৰ দিয়া মাটিমাহৰ সোৱাদটো অকণমান বেলেগ হয় আৰু এয়াও বেলেগ হয় আপোনালোকে আশা কৰোঁ যদি যিসকলে খাই চোৱা নাই এবাৰ এটা টেষ্ট লৈ চাব এইটো মানে ইনষ্টেণ্ট বনাই খাব পৰা মাটিমাহৰ আঞ্জা এয়া একেবাৰে ধুনীয়াকৈ খাব পৰা মই এয়া এতিয়া এটা বাউলত বাঢ়িলৈ ইয়াতে কেঁচা পিঁয়াজ অকণমান দি দিলোঁ তাৰপিছত এতিয়া গৰম গৰম ভাতৰ সৈতে মইতো আপোনালোকক প্ৰথমতে ভিডিঅ'টো দেখুৱালোঁ মই খাই দেখুৱালোঁ আপোনালোকক পিছে মাটিমাহ অকণমান কমকৈ খাব দেই বেছিকৈ খালে গা ঘৰত হৈছে আশা কৰোঁ যদি ভাল লাগে ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰিব